হ্যালো এভরিওয়ান, মোহন নাসি হোসেন আপনার কাছে আছে টেকনিক্যাল বটরে। সো বর্তমান টেকনিক্যাল একুয়ে নাই, আরে মোরে নাম কিও চেঞ্জ করো বে, এসেই সেক্সি লাগে না থা। আজি আমার ভিডিও হব বিটিএস হব, মানে কেপপ কালচার হব, অকমান কেপপ কালচার কথা কম, বিটিএস কথা কম, কিয় মানুহ ইমান ভাল পায়, কিয় মানুহ ইমান হেট করে, বলো ভিডিও দিলে আগবাও। বিটিএস এন্ড দ্য এক্সট্রাঅর্ডিনারি মিউজিক। চ' চবতকৈ আগত বেংগেন ইউনিভাৰ্চৰ কথা অকণমান জানি লওক। বিটিএছ আৰম্ভ হৈছিল প্ৰথমতে এটা বিউটিফুল মুভমেণ্ট ইন লাইভ ছিৰিজৰ নামত ফেমাছ হৈছিল। তাৰপিছত 2017ত তাহাঁতৰ নিজৰ নাম আৰু লগো পালে, য'ত তাহাঁতৰ এটা অল্টাৰনেট ইউনিভাৰ্চৰ এটা শ্বেয়াৰ ইউনিভাৰ্চ আছে, য'ত তাহাঁতৰ কাহিনীবোৰ চেণ্ট্ৰেলাইজড হয়। মিউজিক ভিডিঅ', শ্বৰ্ট ভিডিঅ'জ, বুকছ, টুনছ, ভিজুৱেল নলেজ আৰু বহুত কিবা, আৰু ফিউচাৰত আগবাঢ়িবলৈ পৰা বহুতখিনি বস্তু তেওঁলোকে কৈ থৈছে। কিন্তু বিটিএছ বেছি জনা যায় তাহাঁতৰ গানৰ বাবে, আৰু ময়ো কিছুমান শুনিছোঁ য'ত তাহাঁতি ভাল ইছ্যু লৈ লিৰিক্সবোৰ বনায় আৰু লিখে, তাৰ কিছুমান ভাল তাই কিছুমান বেয়া, কিন্তু কেচি হয়, সেইটো ক'ব লাগিব, বহুত কেচি হয়। তাহাঁতি মেণ্টেল হেল্থ, ছ'চিয়েল ইছ্যুজ আৰু কিছুমান ভাল পইণ্টছতো ফ'কাছ কৰে। সদায় ছোৱালী পইচা পিছততো বনাই থাকি কোনো গানৰ একো লাভ হোৱা নাই। চ' তেখেতসকলে এটা নতুন ইন'ভেশ্যন আনিছে, এই ট্ৰেণ্ডটো চলাইছে আৰু বহুতে সেইটো কাৰণে ভালো পায় তেখেতক। ইভেন কোনোবা এটা গানত ইভেন কোৱাণ্টাম ফিজিক্সৰ কথাও তেওঁলোকে ডিছক, সেইটো অলপ বেছি হৈ গ'ল। কোৱাণ্টাম ফিজিক্স গানত ষ্টিল আৰু শুনি ভাল পাইছে মানুহে। তেহেঁতৰ কেৰেক্টাৰ্ছকেইটাই গোটেইখিনি জানে, নাচিবও জানে, গাবও জানে, মিউজিক প্ৰডাকশ্যনো কৰিব জানে, বহুতখিনি জানে। কিন্তু সেই বুলি সেইটো নহয় তেহেঁতে টেলেণ্টেড বুলি, ভাৰ্চেটাইল হয় কিন্তু টেলেণ্টেড নহয়। এনি এছ আমাৰ ইয়াত বহুতে হাঁহে তেওঁলোকক, কাৰণ তেওঁলোকৰ এপিয়াৰেঞ্চটো অলপ ফেমিনিষ্ট ভাইব দিয়ে। এনি এছ গে চে কৰি মেলি বহুত বেয়াকৈ দিয়ে, কিন্তু সেইটো বস্তু ভাল নহয়, সেইটো বস্তু ট্ৰল তেনেকুৱা হ'ব নালাগে, বিকজ এপিয়াৰেঞ্চ চব জেগাৰ বেলেগ বেলেগ থাকে। আমাৰ ইণ্ডিয়া মানুহ যদি বেলেগত হাঁহিব পাৰে একো মূৰত একো নাই বুলি, তেখেতৰ ছাউথ কোৰিয়াটো সেইকেই, তেওঁলোকে তেওঁলোকৰ এটা ট্ৰেণ্ড চলি আছে তেনেকুৱা, যে যোনে বেছি ধুনীয়া হয় তেওঁলোকক বেছি প্ৰিফাৰেঞ্চ দিয়ে চব জেগাতে, ইভেন চাকৰিটো। চ' তাত প্লাষ্টিক চাৰ্জাৰো বেছি কৰা হয়, অলপ ফেমিনিষ্ট ভাইববোৰ আছেই তাত। চ' সেইটো একো ক'ব নোৱাৰি, কাৰণ তেওঁলোকৰ কালচাৰেই তেনেকুৱা। কিন্তু এতিয়া আহোঁ কেপপ ষ্টেণ্ডছবোৰলৈ, মানে শ্ব' কল ফেন্সবোৰলৈ। এন ইয়েছ, নবডি হেটছ কেপপ বাট দেয়াৰ ষ্টেণ্ডছ, মানে তাহাঁতি টক্সিচিটি বহুত বেছি গুণত স্প্ৰেড কৰে, বহুত বেছি গুণত। চ' সেইবাবে আপোনালোকে দেখিছে চাগে বহুত ছোৱালী প্ৰফাইলত আৰ্মি দেখিছে, আৰু আপোনালোকে ভাবিব পাৰে যে এওঁলোকৰ দেউতাক আৰ্মিত চাগে, চ' পটাব পৰা নাযাব। কিন্তু একচুৱেলি তেওঁলোকৰ বিটিএছৰ ফেন গাৰ্ল, মানে বিটিএছৰ ফেন গাৰ্লছ বা যিটো যোনে তেওঁলোকক ভাল পায় তেখেতে বিটিএছ আৰ্মি বুলি কয় আৰু। মই ফাৰ্ষ্ট টক্সিচিটিৰ কথা গম পালোঁ যেতিয়া ৰাফটাৰৰ এটা গান কপি কৰা বুলি অভিযোগ উঠিছিল বিটিএছৰ পৰা, মানে বিটিএছ আৰ্মিৰ পৰা। ইয়েছ, ন' ডাউট কপি কৰা হৈছিল, বাট সিটো কৰা নাছিল, তাৰ মিউজিক ডাইৰেক্টৰে কৰিছিল। আৰু সেই গানটোত কি সুন্দৰ মেছেজ এটা দিছিল সেইটো কোনো চোৱা নাছিল, বাছ তল মাৰিব লাগে আৰু বেয়া গালি দিব লাগে তাক। তাৰ ওপৰঞ্চি গালি বেয়া শব্দটো এটা সম্ভাৰ তুলি দিলে তাক, ইভেন ইনষ্টাগ্ৰামত, ফেচবুকত, চবতে বিটিএছ আৰ্মি গোটেই ট্ৰল কৰি গৈ অৱস্থা বেয়া কৰি দিছিলে ৰাফটাৰক। কিন্তু মুখ্যবোৰ এইটো চোৱা নাছিলে কি ধুনীয়া মেছেজ এটা দিছিলে গানটোত। এতিয়াও মই শুনিলে বহুত ভাল লাগে গানটো, আৰু মানে বহুত ধুনীয়া মেছেজ এটা দিয়ে গানটোত, মান্টো বুলি গান এটা আছিলে। 2019ত এটা ঘটনা হৈছিল, বিটিএছৰ এজন মেম্বাৰ জাংকুকে এটা এক্সিডেণ্ট কৰিছিল আৰু তেখেতে মানিও লৈছিল, বাট বিটিএছ আৰ্মি এই কথাটো মানি ল'ব পৰা নাছিল, কাৰণ তেহেঁতি ভাবিছিল যে তেখেতৰ ইমাজিনী বয়ফ্ৰেণ্ডে এনেকুৱা একো কৰিবই নোৱাৰে। আৰু যেতিয়া টুইটাৰত এইটো ট্ৰেণ্ড হ'ব ধৰিলে, ফেন্সবোৰে টুইটাৰক হাইজেক কৰি দিলে, আই মিন ছিৰিয়াছলি টুইটাৰ হাইজেক, আৰু তাৰপিছত তাত টুইটাৰত আলবাল বকিব ধৰিলে, আৰে ভাই এক্সিডেণ্ট কৰিছিল, মূৰত অকণমানটো কিবা হ'ব লাগে ন, জাষ্ট মানে এনেই আৰু, একো কথা নাই বলা নাই, বাছ ফ'ল' কৰিব লাগে ফেন্স বুলি মানিব লাগে বাছ ইমানে। আৰু আপোনালোকে জানেনে আমাৰ ভিডিঅ'ছৰ হাৰ্ডলি 50টা 100টা ভিউজ আছে, কিন্তু বিটিএছৰ এটা মেম্বাৰে যদি শুই থকা ভিডিঅ' এটা দিয়ে তাত 15 মিলিয়নৰ ওপৰত ভিউজ আহে, আৰে পাপা কি পাৰি বুলিয়ে ক'ব লাগিব আৰু, মানে বাপেক মাকে ভাবিব মোৰ বাইজুছত কিবা এটা চাই আছে, আন একাডেমিত কিবা পঢ়ি আছে, কিন্তু ছোৱালীয়ে এইফালে বিটিএছৰ মানুহক শুই থকা চাই আছে, আচৰিত কিন্তু সত্য। আৰু এটা ৰিমু আহিছিল য'ত জাংকুকে ডেট কৰি আছিলে এজনী ছোৱালী বুলি গম পোৱা গৈছিল, তেতিয়া আকৌ এটা ট্ৰেণ্ড আৰম্ভ হ'ল কাট ফৰ কুকি বুলি, য'ত কাট ফৰ কুকি মানে তুমি নিজৰ স্কিনখন কাটি দিয়া কুকিৰ বাবে, যিটো জাংকুকৰ নিক নেম। হাঁহি উঠা কথা আৰু, যাতে আপুনি দেখাব পাৰে যে আপুনি কিমান ভাল পায় জাংকুকক, আৰু গুগল ছাৰ্চ কৰিলে হয়তো এতিয়াও পাব এই ট্ৰেণ্ডটো। সেইবাবে নিজকে নিজে কেপপ আৰ্টিষ্টবোৰে বেন কৰে ডেটিং, যাতে সৰু ছোৱালীবোৰে ফেণ্টাচাইজ কৰিব পাৰে, নিজৰ এখন বেলেগ পৃথিৱী ৰচিব পাৰে তাহাঁতক লৈ। আৰু বহুতে ৰচিও আছে, জ্বলন্ত এক্সাম্পল মোৰ হাততো আছে। আৰু ফেন্সবোৰে বুজি নাপায় যে তাহাঁতি এক্ট কৰে, এক্ট, তাহাঁতক প্ৰেছাৰ আহে, তেহেঁতৰ মিউজিক ডাইৰেকশ্যন প্ৰডাকশ্যন হাউচৰ পৰা বহুত প্ৰেছাৰ আহে, সেইবাবে বহুত কেপপ আৰ্টিষ্টে ইভেন ছুইচাইড কৰাও দেখা যায়, ইমান প্ৰেছাৰ দিয়ে মানে তেওঁলোকক।
আমাৰ ইয়াতকে বহুত গুণ বিচাৰ দিয়ে। কিন্তু আমি উপয়েন্সি চাব পাৰোঁ, উপয়েন্সি দেখোঁ যে বহুত ভাল হৈ আছে, চব ৰঙীন পৃথিৱী, মানে গোটেইখন চব ভাল মেছেজে পেলাই আছে, কিন্তু একচুৱেলি ভিতৰুৱা কি হৈ আছে কোনো নাজানে। নো তাত অসমৰ ফ্লাডত তাহাঁতি পইচাও দিছিল, মানে ফেন আৰ্মিবোৰে এটা পইচা যোগাৰ কৰি দিছিল, আৰু সেইটোৱে তাহাঁতৰ অৱদান, বাকী একো নাই কিন্তু জগতত। চ' এয়াই আছিল মোৰ কে পপ বা বি টি এছৰ বিষয়ে ক'ব লগাখিনি। নো তাত ফ'ল' কৰক, আপোনালোকে ফেন্স বনাওক, ষ্টেণ্ড বনাওক, যি বনাই বনাওক, বাট আন্ধাধুন ফ'ল' নকৰিব। আনভক্তি বহুত বেয়া বস্তু। যেনেকৈ চালমান খানৰ বহুতো ফেন্স আছিলে, আগতে আমিও আছিলোঁ ফেন্স, কিন্তু মানে সেইটো লেভেলত নাছিলোঁ। ষ্টিল সেইটোৱে কওঁ যে ফ'ল' কৰক, ষ্টেণ্ড বনাওক, ফেন বনাওক, ভাল পাওক, কিন্তু আনভক্তি নহয়। মানে চকু বন্ধ কৰি ফেন্স বনি কোনো লাভ নাই। ৰিচাৰ্চ কৰক কি বেচিছত কেলে, আৰু তাৰপাছত ফেন্স বনাওক। বাছ সেয়াই ক'ব লগা আছিলে মোৰ কথাখিনি। গতিকে ৰাইজ, এয়াই আছিলে আজি আমাৰ ভিডিঅ'। গোটেই ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্টৰ শ্বেয়াৰ কৰিব নাপাহিব, আৰু ছাবস্ক্ৰাইব কৰিব।